বৈচিত্ৰতাৰে ভৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ এখন আলোকচিত্ৰ শেহতীয়াকৈ ভাইৰেল হৈ পৰিছে বিশ্বজুৰি বিশেষ সমাদৰ লাভ কৰিছে বিতুপন কলং নামৰ ফটোগ্ৰাফাৰজনে কেমেৰাত বন্দী কৰা এই বিশেষ ফটোখন কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভৰেকাৰেও ফটোখনক লৈ কৰিলে প্ৰশংসাসূচক টুইট গড় আৰু বাঘ একেলগে কাহানিও কতো নেদেখা এক দৃশ্য ওচৰা ওচৰিকৈ শুই আছে দুটা ঢেকীয়া পতীয়া কাষতে চৰি আছে পোৱালীসহ এজনী গড় গড়জনীৰ আচৰণত দেখা পোৱা নাই কোনো ভয় শংকা এটা সময়ত এটা বাঘ আঁতৰিল কিন্তু একেটা স্থানতে নিশ্চিন্ত মনে শুই থাকিল আনটো বাঘ কাষতে ঘাঁহ খাই আছে গড়জনী আৰু পোৱালীটোৱে এটা সময়ত শুই পৰিছে পোৱালীসহ গড়জনী নিচেই কাষতে শুই আছে আনটো বাঘ এই দুৰ্লভ দৃশ্য দেখিবলৈ পোৱা গ'ল কাজিৰঙাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত ফটোগ্ৰাফাৰ বিতুপন কলঙৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য প্ৰথমে আলোকচিত্ৰ তাৰপিছত ভিডিঅ' প্ৰায় 45 মিনিট সময় ধৰি একেলগে একেটা স্থানতে থাকিল ঢেকীয়া পতীয়া আৰু পোৱালীসহ গড়জনী এই দৃশ্য আছিল 2019 চনৰে এইটো 2019 চনৰ ডিচেম্বৰ মাহত আমাৰ কহৰা ৰেঞ্জৰ মোনাবিলত লোৱা হৈছিলে প্ৰথমে দুটা বাঘ একেলগে থকা দেখা পালোঁ তাৰপিছত আহিল লাহে লাহে আহি পেলাই মাক পোৱালীৰ ওচৰতে মাক পোৱালি গড় চৰি আছিলে গড়ৰ মাক পোৱালি গড়ৰ ওচৰত আহি পেলাই বহুত সময় ৰখিছিলহি আৰু যিটো মানে প্ৰকৃতিত সাধাৰণতে দেখা পোৱা নাযায় প্ৰকৃতিত ইভেন দুটা বাঘো একেলগে দেখা পোৱা নাযায় কাৰণ তেহেঁত মিটিং পেয়াৰ আছিলে মিটিং পেয়াৰ থকাৰ কাৰণে তেহেঁতে একেলগে আছিলে কিছু সময় আৰু যেতিয়া আহি পেলাই মাক পোৱালি গড়ৰ ওচৰলৈ আহিছিলে অহাৰ লগে লগে আমি দেখিলোঁ মাক পোৱালি গড়ো পেনি হোৱা নাছিলে বাঘো পেনি হোৱা নাছিলে বিতুপন কলঙে ছ'চিয়েল মিডিয়াত আপলোড কৰা ফটোখনে শেহতীয়াকৈ লাভ কৰিছে বিশেষ চৰ্চা একেলগে বাঘ গড়ৰ এই দুৰ্লভ দৃশ্যৰ ফটোখনে বিশেষ সমাদৰ লাভ কৰিছে দেশ বিদেশত কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেৰকাৰেও ফটোখনক লৈ কৰিলে প্ৰশংসাসূচক টুইট কাজিৰঙাৰ পৰা বিতুপন বৰা News18 অসম নৰ্থ ইষ্ট সৰুৰে পৰাই সামাজিক তেওঁ সমাজৰ হিতে কাম কৰা তেওঁৰ আছে দুৰ্পাৰ হেঁপাহ আৰ্থিক দৈন্যতাকো নেওচি এখোপ এখোপকৈ আগবাঢ়ি তেওঁ ৰাজনীতিৰ পথাৰত দিছিল ভৰি এতিয়া ন-BTC চম্ভালাৰ দৰে গুৰু দায়িত্ব গ্ৰহণৰ দিশে তেওঁ ইফ তেলেংগানা হোৱাই নট বড়োলেণ্ড এগৰাকী দূৰদৰ্শী আত্মবিশ্বাসী দক্ষ লোক 2009ৰ পৰা 2020 চনলৈ এপছুৰ দীৰ্ঘতম সভাপতি প্ৰমোদ বড়ো নতুন BTCৰ মুখ্য কাৰ্যবাহী সদস্য বড়ো শেহতীয়াকৈ 22নং কোকলাবাৰী পৰিষদীয় সমষ্টি আৰু গয়বাৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰে UPPLৰ সভাপতি প্ৰমোদ বড়োৱে 1975 চনৰ মাৰ্চ মাহত BTCৰ বাক্সা জিলাৰ তামোলপুৰত জন্ম প্ৰমোদ বড়োৰ 2020 চনৰ 21 ফেব্ৰুৱাৰীত বিজনীত অনুষ্ঠিত হোৱা চতুৰ্থ বাৰ্ষিক অভিৱৰ্তনত UPPLত যোগদান কৰি প্ৰথমবাৰৰ বাবে নিৰ্বাচন খেলিয়ে জয়ৰ মুখ দেখিলে বড়োৱে চেলেঞ্জে নহয় অভাৰ চেলেঞ্জিং আছিল তিনিবাৰৰ BTC সভাপতি হাগ্ৰামা মহিলাৰে ঘৰুৱা অধ্যয়নৰত অৱস্থাত অতিকৈ কষ্টকৰ সময় পাৰ কৰিছিল বড়োৱে পেটৰ ভাতমুঠি মোকলাবলৈ হাজিৰা কৰিছিল আৰু বহুদিন ৰিক্সা চলাই পেট প্ৰৱৰ্তাইছিল সৰুৰে পৰাই বড়ো বিদ্যালয়ৰ বিভিন্ন সামাজিক কামত আগভাগ লোৱা ধৰণৰ ছাত্ৰ আছিল বিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ লগতো জড়িত আছিল বড়ো কলেজত সোমোৱাৰ পিছতে 1997 চনত তেওঁ কামৰূপ জিলা কমিটিৰ এপছুৰ সভাপতি হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল তেওঁক পিছলৈ সদৌ অসম বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সদস্য হিচাপে বহু গুৰু দায়িত্ব অৰ্পণ কৰা হৈছিল 2009 চনত তেওঁ সদৌ অসম বড়ো ছাত্ৰ সন্থাৰ সভাপতি হিচাপে নিৰ্বাচিত হয় 2010 ডিচেম্বৰত যেতিয়া UPA কংগ্ৰেছৰ দখললৈ আহে তেতিয়াৰ চৰকাৰে তেলেংগানাক এখন পৃথক ৰাজ্য হিচাপে ঘোষণা কৰে প্ৰমোদ বড়োৰ নেতৃত্বত এপছুৱে সেই সময়ত মাত মাতিছিল ইফ তেলেংগানা হোৱাই নট বড়োলেণ্ড BTR চুক্তিৰ সময়তো তেওঁৰ অৰিহণা অতুলনীয়
কেন্দ্রৰ সৈতে প্ৰতিটো সময়ত বিটিআৰ শান্তি চুক্তি বলবতৰ বাবে তেওঁ চেষ্টা অব্যাহত ৰাখিছিল। এনডিএফবিৰ বহু নেতাই শান্তি চুক্তিত চহী কৰি ঘৰলৈ উভতি আহে। এম অ এছখন বলবৎ হোৱাৰ দিনাই 7 লাখতকৈও অধিক লোকৰ উপস্থিতিত প্ৰধানমন্ত্ৰী মোদীয়ে সম্বোধন কৰি ইয়াক ঐতিহাসিক চুক্তি বুলি ঘোষণা কৰে। আৰু বৰুৱে কয় এম অ এছ হ'ল বিটিআৰৰ বাবে ৰাষ্ট্ৰীয় শান্তি প্ৰতিশ্ৰুতি। বহু উত্থান পতন, বহু ধুমুহা পাৰ কৰি আহি আজিৰ এই স্থান লাভ কৰিছে প্ৰমোদ বৰুৱে। তেওঁ লাভ কৰিছে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্যৰ পদ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চুৰৰ উপদ্ৰৱে নিদ্ৰা হৰিছে কলিয়াবৰবাসীৰ। ভাওনা অনুষ্ঠিত হোৱাৰ সুযোগ লৈ চুৰে এঘৰত চলালে লুটপাট। চি চি টিভি দণ্ড বন্ধ কৰি চুৰে লুটি নিলে নগদ ধন তথা বহুমূল্যৱান সামগ্ৰী। ৰাস ভাওনাৰ বতৰত কলিয়াবৰত চুৰৰ উপদ্ৰৱ। শনিবাৰে নিশা কলিয়াবৰৰ চুলুং আৰক্ষী চকীৰ এলেকাধীন ধৰমপুৰত চুৰৰ চাফাই অভিযান। শনিবাৰে নিশা ধৰমপুৰ গাঁৱত ভাওনা অনুষ্ঠিত হোৱাৰ সুযোগ লৈ এঘৰত চোৰে চলায় লুটপাট। গাঁওখনৰ চানুবৰা নামৰ লোকজনৰ ঘৰত প্ৰৱেশ কৰি লুটপাট চলায় চোৰৰ দলে। ঘৰৰ সকলো ভাওনা চাবলৈ যোৱাৰ পিছতেই নিশা 11 বজাত সংঘটিত হয় এই চুৰি কাৰ্য। চানুবৰাৰ ঘৰৰ সকলো আচবাব লণ্ডভণ্ড কৰি লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰৰ লগতে নগদ 15,000 টকা লুটি নিয়ে চোৰে। বাইদেউহঁতে কয় বাহিৰতে কান্দি আছে, চ'ত লণ্ড ভণ্ড হ'ল, এইবিলাক বস্তু দেখুৱাই কি নিছে তেতিয়ালৈকে মানে বাইদেউহঁতে গম নাপায়। ইতিমধ্যে মানে গম পাইছে চি চি কেমেৰাটো ভাঙিলে আৰু চি চি সেই টিভি মানে সেই মেমৰি আৰু কি ৰিম'ট এইবিলাক হেনো লৈ গ'ল। আৰু টকা পইচা 15,000 টকা আছিলে বেগত, বাইদেউহঁতে উলিয়াই থৈছিলে 15,000 টকা, বেগটো নি পেলাই পইচাখিনি নি বেগটো বাটত পেলাই থৈ দিছেগৈ। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি চুৰে উপদ্ৰৱ চলাই আহিছে কলিয়াবৰৰ নলতলী ধৰমপুৰ অঞ্চলত। চুৰৰ ধাৰাবাহিক উপদ্ৰৱৰ পৰা ৰক্ষা পাবলৈ চানুবৰা নামৰ লোকজনে নিজ বাসগৃহত সংস্থাপন কৰিছিল চি চি টিভি কেমেৰা। শনিবাৰে নিশা চানুবৰাৰ ঘৰত চাফাই অভিযান চলোৱা চুৰৰ দলটোৱে চি চি টিভি কেমেৰাও ভাঙি পেলায়। এতিয়া ওচৰতে উৎসৱ হৈছে তালৈ গৈছে, এইখিনি মুহূৰ্ততে মানে এনেকুৱা এটা সাংঘাতিক কাৰণে মানুহজনী মানুহ ঘৰ পৰি এই মানুহ দুগৰাকীৰ ওপৰত ইমানেই মানে মানুহৰ নজৰ হৈছে নহয় মানে সিহঁতে ক'লোকো যাব নোৱাৰে। চুৰি কাৰ্য সংঘটিত হোৱাৰ পিছতেই নিশা ঘটনাস্থলীত উপস্থিত হয় চুলুং আৰক্ষীৰ দল। সম্প্ৰতি ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে। কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম ইটিনত পুনৰ সময় হৈছে বাণিজ্যিক ভূস্বৰ্গৰূপে খ্যাত জম্মু কাশ্মীৰৰ চাৰিওফালে এতিয়া কেৱল শুভ্ৰ তলিচা। গুলমাৰ্গৰ চাৰিওফালে কেৱল শুভ্ৰ বৰফৰ আচ্ছাদন, বৰফে ঢাকি ৰাখিছে ঘৰ দুৱাৰ সকলো। এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ বাতৰিৰ পৰা। নমস্কাৰ, শুভৰাত্ৰি। প্ৰকৃতিৰ ভূস্বৰ্গলৈ পৰিণত হৈছে জম্মু কাশ্মীৰ। চাৰিওফালে কেৱল বৰফৰ শুভ্ৰ তলিচা। এয়া জম্মু কাশ্মীৰৰ গুলমাৰ্গৰ চাৰিওফালে কেৱল বৰফৰ শুভ্ৰ আচ্ছাদন, বৰফে ঢাকি ৰাখিছে ঘৰ দুৱাৰ সকলো। ক্ৰমান্বয়ে নিম্নগামী হৈ পৰিছে পাৰস্তম্ভ, শুকুলা হৈ পৰিছে গছপথ। জম্মু কাশ্মীৰৰ গুলমাৰ্গ আৰু পাহালগামত 0 ডিগ্ৰী চেলচিয়াছৰ তললৈ হ্ৰাস পাইছে তাপমাত্ৰা। প্ৰচণ্ড তুষাৰপাতৰ ফলত জম্মু আৰু শ্ৰীনগৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন স্থানত হৈছে ভূমিস্খলন। বৰফে ৰাজপথ ঢাকি ৰখাৰ বাবে বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথ। তুষাৰৰ ফলত জৱাহৰ টানেল আৰু অনন্তনাগৰ বিভিন্ন অঞ্চলত এইদৰে পোত খাইছে বৰফ। ইফালে ভূমিস্খলনৰ ফলত মাগাৰকট আৰু পন্থিয়ালত স্তব্ধ হৈ পৰিছে যাতায়াত। জম্মুৰ সীমান্তৰ পুঞ্জ আৰু ৰজৌৰি জিলাৰ লগতে দক্ষিণ কাশ্মীৰৰ শোপিয়ানত প্ৰচণ্ড তুষাৰপাতৰ বাবে 8 ডিচেম্বৰৰ পৰা বন্ধ হৈ আছে যাতায়াত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।